অপৰিৱৰ্তিত ডিব্ৰুগড়ৰ কৃত্ৰিম বান 4 দিন ধৰি কৃত্ৰিম বানত ডুবি আছে ডিব্ৰুগড় চহৰৰ বঙালগাঁও বাণীপুৰৰ প্ৰায় 2 কিলোমিটাৰ জুৰি 37 নং ৰাষ্ট্ৰীয় ঘাইপথ আজি পৰ্যন্ত পানীসমূহ নলাৰে পঠিয়াবলৈ সক্ষম নহল ডিব্ৰুগড় জিলা প্ৰশাসন অসমৰ প্ৰথমখন পৌৰসভা উন্নীত কৰা হল পৌৰ নিগমলৈ গুৱাহাটী পৌৰ নিগমৰ পিছতেই দ্বিতীয়খন পৌৰ নিগম হিচাপে স্বীকৃতি দিয়া হল ডিব্ৰুগড় পৌৰ নিগম অৰ্থাৎ মহানগৰ হিচাপে গুৱাহাটীৰ পিছতেই ডিব্ৰুগড় মহানগৰ কিন্তু আজি 4টা দিন ডিব্ৰুগড় মহানগৰৰ অপৰিৱৰ্তিত কৃত্ৰিম বানপানী অসহায় প্ৰশাসন মুখলধাৰ বৰষুণতেই সৃষ্টি হল মহাসাগৰ সদৃশ পৰিৱেশ এতিয়া ডিব্ৰুগড় বিভিন্ন বিভাগীয় চৰকাৰী বেচৰকাৰী কাৰ্যালয়ৰ ভিতৰত সোমাল কৃত্ৰিম বানপানী ডিব্ৰুগড়ৰ মূল পথসমূহত এতিয়া একাঠু পৰ্যন্ত পানীও আজিও একেই পৰিৱেশে বিৰাজ কৰি আছে ডিব্ৰুগড় চহৰত